নমস্কার, আপুনি চাই আছে লাইভ আৱাৰ। মই জয়ন্ত মাধৱ গোস্বামী। নিশা মহানগরীর রাজপথত দপদপকৈ জ্বলি উঠিল এখন চারিচকীয়া বাহন। গণেশগুড়ি ফ্লাইওভারের সমীপত সংঘটিত হয় এই ঘটনা। যান্ত্রিক বিজুতির বাবে পথৰ মাজত জ্বলি উঠিল সুইফট ডিজায়ার বাহনখন। পরবর্তী সময়ত অগ্নি নির্বাপক বাহিনীয়ে জুই নুমাবলৈ সক্ষম হয় যদিও ইতিমধ্যে জ্বলি চারখার হয়ে যায় বাহনখন। গণেশগুড়ির উড়ন সেতুর সমীপত এই অঘটন। এখন চলন্ত সুইফট ডিজায়ার বাহন যান্ত্রিক বিজুতির বাবে দপদপায় জ্বলি উঠিল এই বাহনখন। মুহূর্তের ভিতরতে জুই লেলিহান শিখায় সমগ্র বাহনখন আগুরি ধরে আর তার পিছতে খন্তেক সময় পিছতে জ্বলি চারখার হয়ে যায়। খবর দিয়া হয় অগ্নি নির্বাপক বাহিনীক। ঘটনাস্থলীত অগ্নি নির্বাপক বাহিনী উপস্থিত হয়ে জুই নুমায় যদিও ইতিমধ্যে সম্পূর্ণরূপে ধ্বংসস্তূপত পরিণত হয় সুইফট ডিজায়ার বাহনখন। এনেদরে দপদপকৈ রাজপথত জ্বলি উঠিল এই চারিচকীয়া বাহনখন। অবশ্যই সৌভাগ্যবশত এই দুর্ঘটনাত কোনো লোক হতাহত হওয়া নাই। আনহাতে মাজুলীর নামনি চেরেপাই গাঁৱত নিশা সংঘটিত হল এটা ভয়ানক অগ্নিকাণ্ড। এই অগ্নিকাণ্ডত চারিটাকৈ ঘর ভস্মীভূত হয়। নিশা প্রায় দুইমান বজাত বৈদ্যুতিক শর্ট সার্কিটর বাবেই এই অগ্নিকাণ্ডের সূত্রপাত হওয়ার সন্দেহ করা হয়েছে। জেংরাইমুখ গাঁও পঞ্চায়েতের নামনি চেরেপাই গাঁৱত কান্দুনের রোল উঠিল নিশা। অগ্নিকাণ্ডত সকল সা সম্পত্তি হেরুয় সঞ্জীব পেগু আর মিজু পেগুর পরিয়ালের হাহাকার অবস্থা। আনকি জ্বলি চারখার হল আজি উচ্চতর মাধ্যমিক প্রথম বর্ষর পরীক্ষাত অবতীর্ণ হবলগিয়া মিজু পেগুর কন্যার সকল কিতাব পত্রের নথি পত্র। জ্বলি যাওয়া কাগজের মাজত সোণ পাহিয়ে বিচারি ফুরিলে পরীক্ষার এডমিট। আ অলঙ্কারকে ধরে টকা পয়সা নথিপত্র পোহনীয়া হাঁহ কুকুরা যাহ গল এই অগ্নিকাণ্ডত। প্রধানমন্ত্রীর আবাস গৃহ যোজনা গৃহ আবন্টন পার পিছত গৃহ নির্মাণের বাবে আনি থাকা টকাও জ্বলি শেষ হল। মাত্র 2 কিলোমিটার নিলগত থাকা অগ্নি নির্বাপক বাহিনী সময়মতে উপস্থিত নোহা আর উপস্থিত হওয়ার পিছতো গাড়িত পানি নথকাত ক্ষোভিত হয়ে পড়ে গাঁওবাসী। আমি দৃশ্য দেখাইছো আপনার অতি করুণ তথা হৃদয় বিদারক এই দৃশ্য। পুয়তি নিশা 2 বজাত শর্ট সার্কিটের ফলত এই অগ্নিকাণ্ডের সূত্রপাত ঘটে। দুটাকৈ পরিয়ালের বাসগৃহ জ্বলি চারখার হয়ে যায়। অতি দরিদ্র পরিয়াল। এই দরিদ্র পরিয়ালের মাজত এনেকা ধরনের এটা অঘটনে যেন কাল অমানিশা নমাই আনিলে পরিয়াল দুটার মাজলৈ। গৃহ আবন্টনের বাবে তেওঁলোকে ধন লাভ করেছিল আর সেই ধনও হাঁচিত হয়েছিল। এখন সপোনের ঘর সাজিব, কিন্তু এনেদরে নিষ্ঠুর নিয়তির পরিহাসত সকলো হেরুবলগিয়া হল এই পরিয়াল দুটায়। এয়া সোণপাহি নামৰ এগৰাকী উচ্চতর মাধ্যমিক প্রথম বর্ষর ছাত্রী। পরীক্ষা আছে আজি উচ্চতর মাধ্যমিক প্রথম বর্ষর, আর সেই পরীক্ষার বাবে এডমিট কার্ড বিচারি হাহাকার করেছে ছাত্রীগী। আর আশ্চর্যকর কথা, মাত্র 2 কিলোমিটার নিলগতে আছে অগ্নি নির্বাপক বাহিনী। খবর দিয়া হল ঠিকই ঘটনাস্থলীত আহিল, কিন্তু বাহনত নাই পানি। ইয়াকে লৈ ক্ষুব্ধ হয়ে পড়িল অঞ্চলটির লোক সকল। যেটা টিঙত লাগিলে নহয়, টিঙটো আমি মানে পানি ছটিয়াইছো, কেনেকে ছটিয়াব পারিম ন। তারপর আমি হাবাতরি কাই নিজের ডকুমেন্ট কোলাব নোৱাৰিলো। গোটেই গড়টে গোটেই মানে গড়বিলাক গড়টো জুয়ে জুই তলত মানুহবিলাক যেনে তেনে ওলাই একদম পিছফালে দাপলিয়াই মেলি তালে পালোগে। তারপর কিছুমান মোবাইল আমার 3টা আছিলে, 20,000 টকিয়া মোবাইল, এই মোবাইলটা চার্জ করে রাখি এই গোল কারণ এই জ্বলি গোল দুটামান বজার পর আরম্ভ হল, 1:30 বাজিছে। যেটা ঘর আসলে দুটা পাকঘড়, দুটা ডাঙর গড় আর বড়াল এটা জ্বলিল। কারেন্টর পর জুই তো আরম্ভ হল। এটা কোনোমতে মানুষবিলাক বসালে আর তারপর একু ঘরের একু এটা বস্তু ওলাব নোৱাৰিলে, সব জুই সব পুড়ি গল। ইরানত পুনের সন্ত্রাসবাদীর ভয়ঙ্কর আক্রমণ।
ইরানত বুধবারে সংঘটিত হয় এই ভয়ঙ্কর সন্ত্রাসবাদীর আক্রমণ। ইরানের এটা ইসলামিক রিভলিউশনারি গার্ডর ঘাটিত করা আক্রমণত নিহত হয়েছে তিনজনক সেনা। এই ভয়ঙ্কর আক্রমণের দায়িত্ব ইতিমধ্যে স্বীকার করেছে জৈশ আল আদল নামের সন্ত্রাসবাদী সংগঠনটে। ইয়ার পিছতে দেশখনের সেনাবাহিনীয়ে জোরদার অভিযান চলায় সন্ত্রাসবাদীর বিরুদ্ধে। ইরানের সিস্তান আর বেলুচিস্তান প্রদেশের ডেপুটি গভর্নরে জানা তথ্য অনুসরি ইরানের ইসলামিক রিভলিউশনারি গার্ডর এখন থানা আর একটা সামরিক ঘাটিত চলাইছিল ভয়ঙ্কর আক্রমণ। বিদ্রোহী সুন্নি গোট জৈশ আল আদলে একেলগে চলা এই আক্রমণত ক্ষতিগ্রস্ত হয়েছে কেইবাটাও সামরিক ঘাটি। বেলুচিস্তান প্রদেশত থাকা রিভলিউশনারি গার্ডর ঘাটিক লক্ষ্য হিসাবে বাছি লয় সন্ত্রাসবাদী সংগঠনটে। নিরাপত্তা বাহিনীর কেইবাটাও ঘাটি ঘেরি ধরে সন্ত্রাসবাদী দলে আক্রমণ চলায়। ইফালে ইরানের ইসলামিক রিভলিউশনারি গার্ডর প্রতি আক্রমণত নিহত হয়েছে একটা সন্ত্রাসবাদী। এটিও সন্ত্রাসবাদীর আক্রমণ অব্যাহত আছে। এই আক্রমণত কেইবাটাও সন্ত্রাসবাদী আহত হওয়ারও সন্দেহ করা হয়েছে। ইসলামিক রিভলিউশনারি গার্ডর দলে সন্ত্রাসবাদী ঘেরি লই এইবার ওলোটাই আক্রমণ অব্যাহত রাখিছে। উল্লেখযোগ্য যে জৈশ আল আদল নামের এই সন্ত্রাসবাদী সংগঠনটে বহু বছর ধরে ইরানের উপর সময়ে সময়ে আক্রমণ চলাই আছে। আমি আক্রমণ প্রত্যাক্রমণের এই দৃশ্য দেখাইছো। সামরিক ঘাটিত আক্রমণ, কেইবাটাও সামরিক ঘাটিত আক্রমণ সংঘটিত করেছে এই সন্ত্রাসবাদী গোটটে। সুন্নি এই সন্ত্রাসবাদী গোটটর সময়ে সময়ে টার্গেট হয়ে আছে ইরান। এবার চাওয়া হোক নির্বাচনী বতরের খবর। আজি দ্বিতীয় পর্যায়ের নির্বাচনের মনোনয়ন দাখিলের অন্তিম দিন। আজি বিজেপির দুই প্রার্থীয় দাখিল করব মনোনয়ন। নগাঁওর প্রার্থী সুরেশ বরা আর দরং ওদালগুড়ির প্রার্থী দিলীপ শইকীয়ায় দাখিল করব মনোনয়ন। দুইগী প্রার্থীর মনোনয়নত উপস্থিত থাকিব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। প্রথমে নগাঁওর বিজেপির প্রার্থী সুরেশ বরায় দাখিল করব মনোনয়ন। বিয়লি দরং ওদালগুড়ির প্রার্থী দিলীপ শইকীয়ায় দাখিল করব মনোনয়ন। ঢেকিয়াজুলিত বিশাল জনসভাত প্রচার অভিযানত অংশগ্রহণ করব মুখ্যমন্ত্রীগিয়ে। 1 এপ্রিলের মুখ্যমন্ত্রীর প্রচার সূচী আরম্ভ হয়েছে। জলকে গেছে তাতেই জনসমুদ্রের সৃষ্টি হয়েছে। মুখ্যমন্ত্রীগিয়ে বিশাল জনসভা সম্বোধন করে বিজেপিক জয়ী করবলে রাইজক আহ্বান জানাইছে। মোদীক আশীর্বাদ দিবলে আহ্বান জানাইছে। প্রচার অভিযানের রণশিঙা বজাই গেছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। আজি ঢেকিয়াজুলিত বিশাল প্রচার অভিযানত অংশগ্রহণ করব মুখ্যমন্ত্রী। প্রথমে নগাঁওর প্রার্থী সুরেশ বরার মনোনয়নত অংশগ্রহণ করব। তারপিছতে যাব দরং ওদালগুড়ির প্রার্থী দিলীপ শইকীয়ার মনোনয়ন পর্বত অংশগ্রহণ করবলে। ঢেকিয়াজুলিত জনসভা সম্বোধন করে আজি রণশিঙা বজাব মুখ্যমন্ত্রী। ক্ষন্তিক পিছতে মরিগাঁওর জালুগুটি গাঁওত উপস্থিত হব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। বৈষ্ণব পণ্ডিত আচার্য ইলারাম দাসর ঘরলে আহিব মুখ্যমন্ত্রী। মুখ্যমন্ত্রীক আদরণি জানাবলে সাজু একহরণ ভাগবতী সমাজ। মরিগাঁওর আমার সাংবাদিক পবন ডেকার সুতরাং যোগাযোগ স্থাপন করেছো এইখানে মুহূর্ত পনপটিয়া সম্প্রচারত। পবন, মুখ্যমন্ত্রীগীর আগমন প্রস্তুতি এই মুহূর্ত চলা হয়েছে, কি সময়ত উপস্থিত হব মুখ্যমন্ত্রীগী? নিশ্চয়কৈ জয়ন্ত, আসলতে অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় আসলে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ নির্বাচনী সময়ত প্রচার আসলে জড়িত হয়ে আছে। তারপরে আজি এই যে মরিগাঁও জালুগুড়িস্থিত ইলাম দাস মাতজনের বাসগৃহ উপস্থিত হব, আমি পোনপটাকে দৃশ্য দেখাবলৈ চেষ্টা করছো। আসলে যে প্রস্তুতি, সেই প্রস্তুতি সম্পন্ন করে তুলিছে। আর এনেদরে এই যে মাতজনের বাসগৃহত আসলে ভক্তর ভিড় হয়েছে। আর এনেদরে যে মুখ্যমন্ত্রী আগমনক আসলে উৎসাহিত হয়ে পড়ছে এই আই মাতৃ আর বাপ সকল। আর এনেদরে আদর পর্ব, সেই আদরার পর্ব ইতিমধ্যে প্রস্তুতি হয়ে রাখছে। আর সন্তেক সময়ের পিছতে আসলে মুখ্যমন্ত্রী আর উপস্থিত হয়েছে। এই যে ইরান বাপজনার পুত্রপর আমি জানিবলে চেষ্টা করি প্রস্তুতির বিষয়ে, প্রস্তুতি কেনকা? প্রস্তুতি মানে আমি সকলো সাজু হয়ে আছো মাননীয় মুখ্যমন্ত্রী ডাঙরিয়াক আদরিবর কারণে। তেখেতর এই সম্পূর্ণ ব্যক্তিগত ভ্রমণ,
আচার্য ইলাৰাম দাস বাপৰ গৃহলৈ তথা এখন ভাগৱতী সমাজ অসমৰ মুখ্য কাৰ্যালয় অষ্টপ্ৰহৰ পালনাম থানলৈ তেখেতৰ আগমনে আমাক সকলোকে আনন্দ আৰু গৌৰৱ এটা মুহূৰ্ত প্ৰদান কৰিছে। আমি তেখেতে আহি ইয়াত গুৰুৱাখনৰ সন্মুখত এটি প্ৰণাম জনাব, আমাৰ সমূহ সমবেত ভকতে তেখেতক এটি আশীৰ্বাদ প্ৰদান কৰিব আৰু ইয়াতে তেখেতে এক অকণমান জলযোগ কৰি ইয়াৰ পৰা তেখেতে নিজৰ পৰৱৰ্তী কাৰ্যসূচীত যাব। নিৰ্বাচন সমাগত, সেইখিনি সময়ত এই আগমনে বিশেষ কিবা তাৎপৰ্য বহন কৰিছে নেকি? মই তেনেকৈ নাভাবোঁ, কাৰণ কিয় তেখেতে বহুদিনৰ পৰাই আমাৰ এই সত্ৰলৈ আহিম বুলি, এই থানলৈ আহিম বুলি তেখেতে কৈছিলে আৰু সেয়ে আজি তেখেতৰ অন্যান্য কাৰ্যসূচীৰ ওচৰতে আছে যিহেতুকে তেখেতে ইয়ালৈ আহি এটা সেৱা ল'ব বুলি মই ভাবিছোঁ। ইয়াত কোনো ৰাজনীতিৰ কোনো সম্পৰ্ক নাই বুলি মই অনুভৱ কৰোঁ। নিশ্চয়কৈ আপোনালোকে বহুদিন আশা কৰি আছিল তেখেতে আপোনালোকৰ বাসগৃহত বা ইয়াৰ গৃহত উপস্থিত হ'বহি, আজি কেনেকুৱা মনোভাৱ কেনেকুৱা? আমি অত্যন্ত আজি আনন্দিত, আমি সদায় তেখেতক ভাল পাওঁ, তেখেতৰ অনুৰাগী, তেখেতৰ গুণগ্ৰাহী, গতিকে আমি সদায় তেখেতক তেখেত য'তেই থাকক ত'তেই আমি তেখেতক আদৰিবলৈ আমি সদায় প্ৰস্তুত। তেনেক্ষেত্ৰত যেতিয়া তেখেত আমাৰ মাজলৈ আহিব, আমাৰ আনন্দ আজি পাৰ নধৰা হৈ পৰিছে, আমাৰ সকলো ভকতে আনন্দ অনুভৱ কৰিছে আৰু আমি সঁচাই তেখেতৰ ওচৰত কৃতজ্ঞ আৰু তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ভগৱানৰ চৰণত তেখেতৰ মংগল কামনা কৰিছোঁ। নিশ্চয়কৈ মই পুনৰ দৃশ্য দেখাবলৈ চেষ্টা কৰিম। আচলতে এনেদৰে পুষ্পবৃষ্টিৰ বাবে এই আইমাতি পুষ্পবৃষ্টিৰে আদৰণি জনোৱা হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। ক্ষন্তেক সময় পিছতে উপস্থিত হ'ব। নিৰ্বাচনী প্ৰচাৰ অভিযানৰ মাজতে আজি পুৱাই মৰিগাঁৱত এই অনুষ্ঠানত অংশগ্ৰহণ কৰিব আৰু বৈষ্ণৱ পণ্ডিত গৰাকীক সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। যোৰহাটত আৰক্ষীৰ বৰ্বৰতা, মহ চুৰিৰ অভিযোগত এজন যুৱকক একাংশ আৰক্ষীয়ে নিৰ্মম অত্যাচাৰ চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। যোৰহাটৰ এলেংমৰা অঞ্চলত ধাৰাবাহিকভাৱে হৈ অহা মহ চুৰিৰ ঘটনাৰ সৈতে জড়িত থকাৰ অভিযোগত গৌতম লিখক নামৰ এজন যুৱকক আটক কৰিছিল আৰক্ষীয়ে। সোধা পোছাৰ নামত একাংশ আৰক্ষীয়ে যুৱকজনক মাৰপিট কৰাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় যুৱকজন। ঘটনা সন্দৰ্ভত ইতিমধ্যে যোৰহাটৰ আৰক্ষী অধীক্ষকে এক তদন্তৰ নিৰ্দেশ দিছে। এয়া চাওক, যোৰহাট আৰক্ষীৰ নৃশংসতা, বৰ্বৰতা, অতি পৈশাচিকভাৱে এজন যুৱকৰ ওপৰত জঁপিয়াই পৰিল যোৰহাট আৰক্ষী। মহ চুৰিৰ অভিযোগ উত্থাপন কৰি যুৱকজনৰ ওপৰত চলিল অকথ্য নিৰ্যাতন, নিৰ্মম প্ৰহাৰ কৰিলে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হ'ল যুৱকজন। শৰীৰৰ সকলো স্থানতে এনেদৰে বৃহৎ বৃহৎ আঘাতৰ চিন দেখিবলৈ পোৱা হৈছে। ইতিমধ্যে এই ঘটনাৰ বাবে যোৰহাটৰ আৰক্ষী অধীক্ষকে এক তদন্তৰো নিৰ্দেশ দিছে। যোৰহাট আৰক্ষীৰ এই নৃশংসতা, যোৰহাট আৰক্ষীৰ এই বৰ্বৰতাৰ বিৰুদ্ধে এতিয়া সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। কাশ্মীৰত নাহৰ ফুটুকীৰ আতংক। মধ্য কাশ্মীৰৰ গণ্ডাৰবলত এটা নাহৰ ফুটুকীৰ আক্ৰমণত আহত হৈছে দুগৰাকীকৈ মহিলাসহ এজন বন বিষয়া। আৱাসিক অঞ্চলত বিচৰণ কৰা নাহৰ ফুটুকীটোক লৈ সৃষ্টি হয় আতংকৰ। নাহৰ ফুটুকীটোৰ আক্ৰমণত মহিলাসহ আহত হৈছে তিনিজন লোক। অৱশেষত কাশ্মীৰৰ বন বিভাগে নাহৰ ফুটুকীটো পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হয়। নাহৰ ফুটুকীৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে এজন বন বিষয়াও। বন বিষয়াজনক আত্মৰ্কিতে কৰা আক্ৰমণত এখন হাত নাহৰ ফুটুকীৰ মুখত সোমাই যায়। ইফালে বিষয়াজনক উদ্ধাৰ কৰিবলৈ একাংশ লোকে নিৰ্দয়ভাৱে প্ৰহাৰ কৰে নাহৰ ফুটুকীটোক, ফলত গুৰুতৰভাৱে আহত হয় নাহৰ ফুটুকীটো। নাহৰ ফুটুকীক প্ৰহাৰ কৰা এই দৃশ্য এতিয়া ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াতো। নাহৰ ফুটুকীক কৰা প্ৰহাৰক লৈ সৰ্বত্ৰে সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰো। এয়া বাঘ মানুহৰ সংঘাতৰ এক শিহৰণকাৰী দৃশ্য, জম্মু কাশ্মীৰৰ দৃশ্য। এয়া জনাঞ্চলত প্ৰৱেশ কৰিছিল এটা নাহৰ ফুটুকী আৰু নাহৰ ফুটুকীৰ আক্ৰমণত দুই মহিলাসহ এগৰাকী বন বিষয়া আঘাতপ্ৰাপ্ত হৈছে। বাঘৰ মুখত সোমাই যায় মুখ, বন বিষয়াজনৰ হাত সোমাই যায় বাঘৰ মুখত আৰু এই বন বিষয়াজনক উদ্ধাৰ কৰিবৰ বাবে
এনেদরে নির্মমভাবে প্রহার করিলে লাঠিরে একাংশ লোকে নাহর ফুটুকিটো রাইজর আক্রমণত গুরুতরভাবে আহত হয়েছে নাহর ফুটুকিও আর এই ভিজুয়াল এই দৃশ্য এতিয়া সোশ্যাল মিডিয়াতো ভাইরাল হয়ে পড়েছে। পুনৰ আহিছো নির্বাচনী বতৰৰ খবৰৰ মাজলৈ। আজি দ্বিতীয় পৰ্যায়ৰ মনোনয়ন দাখিলৰ অন্তিম দিন। আজি বিজেপিৰ দুয়োগৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিব মনোনয়ন পত্ৰ। নগাঁৱত সুৰেশ বৰা আৰু দৰং ওদালগুৰিৰ দিলীপ শইকীয়াই দাখিল কৰিব মনোনয়ন পত্ৰ। নগাঁৱত সুৰেশ বৰাৰ মনোনয়ন দাখিলৰ সময়ত উপস্থিত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মনোনয়ন দাখিলৰ পূৰ্বে উলিওৱা হ'ব বিশাল ৰেলী। বিশাল ৰেলীত অংশগ্ৰহণ কৰিব আৰু এই ৰেলীত অংশগ্ৰহণ কৰিয়েই সুৰেশ বৰাই মনোনয়ন দাখিল কৰিব সংগ দিব মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰীক আদৰিবৰ বাবে নগাঁৱত এই মুহূৰ্তত প্ৰস্তুতি তুংগত। নগাঁৱৰ পিছতে তেওঁ যাব ঢেকিয়াজুলিলৈ। দৰং ওদালগুৰিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ মনোনয়ন পৰ্ব দাখিলত অংশগ্ৰহণ কৰি ঢেকিয়াজুলিত বিশাল জনসভা সম্বোধন কৰি নিৰ্বাচনী ৰণশিঙা বজাব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। 1 এপ্ৰিলৰ পৰা ধাৰাবাহিক ৰূপত নামিছে মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ অভিযানত। 1 এপ্ৰিলত মাজুলীৰ পৰা ৰণশিঙা বজাইছিল মুখ্যমন্ত্ৰীগৰাকীয়ে চাইকেল ৰেলীৰে। 2024ৰ 2 এপ্ৰিলত ডিফুত জনসভা সম্বোধন কৰে, ৰেলীত অংশগ্ৰহণ কৰে, অমৰ সিং টিছৰ মনোনয়ন পৰ্বত অংশগ্ৰহণ কৰে, সৰুপথাৰত জনসভাত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। কালি 3 এপ্ৰিলৰ দিনটোত বৰাকত ৰণশিঙা বজাইছিল মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু ঠিক তেনেদৰে আজিও কেইবাটাও কাৰ্যসূচীৰে নিৰ্বাচনী প্ৰচাৰ অভিযান চলাব মুখ্যমন্ত্ৰীগৰাকীয়ে। বিজেপিৰ দুগৰাকীকৈ প্ৰাৰ্থী, নগাঁৱৰ প্ৰাৰ্থী সুৰেশ বৰা আৰু দৰং ওদালগুৰিৰ প্ৰাৰ্থী সাংসদ দিলীপ শইকীয়াৰ মনোনয়ন পত্ৰ দাখিলত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। নগাঁৱৰ প্ৰাৰ্থী সুৰেশ বৰাৰ মনোনয়নত অংশগ্ৰহণ কৰিব ক্ষন্তেক সময় পাছতে নগাঁৱত উপস্থিত হ'ব, কাৰণ এতিয়া মৰিগাঁৱত কাৰ্যসূচী আছে। মুখ্যমন্ত্ৰী মৰিগাঁৱৰ পৰা নগাঁৱলৈ যাব মুখ্যমন্ত্ৰী ডঃ শৰ্মা। নগাঁৱত প্ৰস্তুতি কেনেকুৱা আজিৰ এই কাৰ্যসূচীৰ সেই বিষয়ে আমি জানিম। আমাৰ নগাঁৱৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ সৈতে সংযুক্ত হৈছোঁ। নীলোৎপল, কিমান সময়ত আছে মুখ্যমন্ত্ৰীৰ এই প্ৰচাৰসূচী? মনোনয়ন পত্ৰ কিমান সময়ত দাখিল কৰিব? ৰেলী কিমান সময়ত বাহিৰ কৰিব বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাই? নীলোৎপল, আমি নীলোৎপলৰ সৈতে যোগাযোগ স্থাপন কৰিম। নগাঁৱতো এক উৎসৱমুখৰ পৰিৱেশে আজি বিৰাজ কৰিছে বিজেপি শিবিৰত এক আকৰ্ষণীয় যুঁজ। নগাঁও সমষ্টিত কংগ্ৰেছৰ প্ৰদ্যুৎ বৰদলৈ, এ আই ইউ ডি এফৰ আমিনুল ইছলাম আৰু বিজেপিৰ প্ৰাৰ্থী হৈছে সুৰেশ বৰা। সংযুক্ত হৈছোঁ নীলোৎপল বৰাৰ সৈতে। নীলোৎপল, কিমান সময়ত সুৰেশ বৰাৰ ৰেলী বাহিৰ কৰা হ'ব? মুখ্যমন্ত্ৰীগৰাকীয়ে কিমান সময়ত উপস্থিত হ'ব? আজিৰ এই কাৰ্যসূচীৰ বিষয়ে সবিশেষ এই মুহূৰ্তত আপোনাৰ পৰা জানিব বিচাৰে। নিশ্চয় জয়ন্ত, আজি মুখ্যমন্ত্ৰীগৰাকী আহি 11:30 বজাত আহি ইয়াত উপস্থিত হ'বহি। মই দেখুৱাইছো বৰ্তমান মঞ্চ সাজু কৰা হৈছে। আমি যদি চাওঁ নগাঁৱৰ যি আই টি আই ফিল্ডত বৰ্তমান ইয়াত সাজু কৰা হৈছে মঞ্চ, 11:30 বজাত মুখ্যমন্ত্ৰীগৰাকী হেলিকপ্টাৰ অৱতৰণ কৰিব নগাঁৱত, আৰু নগাঁৱত আহি পেলাই তেওঁ ইয়াত যি জনসভাত অংশগ্ৰহণ কৰিব। মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াত জনসভাত অংশগ্ৰহণ কৰাৰ পিছতেই ইয়াৰ পৰা এক বিশাল শোভাযাত্ৰাৰে প্ৰায় 50,000 লোকৰ ইয়াত সমাগম হ'ব, আৰু ইয়াৰ পৰা এক বিশাল শোভাযাত্ৰাৰে মুখ্যমন্ত্ৰীগৰাকী যাব নগাঁও জিলা আয়ুক্তৰ কাৰ্যালয়। নগাঁও জিলা আয়ুক্তৰ কাৰ্যালয়ত গৈ সুৰেশ বৰাৰ মনোনয়ন পত্ৰ দাখিল কৰিব। মই জয়ন্ত এটা কথা পুনৰ কৈছো যে নগাঁৱৰ যি আজি দুজনকৈ প্ৰাৰ্থী আজি মনোনয়ন পত্ৰ দাখিল কৰিব, নগাঁৱত নগাঁৱৰ বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ আজি মনোনয়ন পত্ৰ দাখিল কৰিব। প্ৰদ্যুৎ বৰদলৈ আজি দিনৰ 1 বজাত নগাঁৱৰ জিলা যি কংগ্ৰেছৰ কাৰ্যালয়ৰ পৰা তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যাব। আৰু লগতে আজি এটা কথা কৈছিলোঁ, কিন্তু আজি সকলোতকৈ ডাঙৰ যি বিশেষ আকৰ্ষণ হৈছে মুখ্যমন্ত্ৰীগৰাকী যিহেতু আহিব আৰু নিৰ্বাচনী বতৰত মুখ্যমন্ত্ৰীগৰাকীৰ যি নিৰ্বাচনী ভাষণ বা তেওঁৰ উপস্থিতিয়ে যথেষ্ট আকৰ্ষিত কৰে ৰাইজক, গতিকে নগাঁও লোকসভা সমষ্টি এইবাৰ যথেষ্ট প্ৰতিদ্বন্দ্বিতা হ'ব। মই আমি আগতেও কৈছোঁ যে নগাঁৱত 3 কোটীয়া প্ৰতিদ্বন্দ্বিতা হ'ব। নগাঁৱত বিজেপিৰ পৰা সুৰেশ বৰাক প্ৰাৰ্থিতা প্ৰদান কৰা হৈছে। নগাঁও সমষ্টিত ইপিনে কংগ্ৰেছৰ দখল আছে, সাংসদ প্ৰদ্যুৎ বৰদলৈ পুনৰ প্ৰতিদ্বন্দ্বিতা কৰিছে, আৰু লগতে এ আই ইউ ডি এফৰ বিধায়ক যি ধিঙৰ বিধায়ক আমিনুল ইছলামে এবাৰ প্ৰতিদ্বন্দ্বিতা কৰিছে। আমিনুল ইছলাম ইতিমধ্যে যোৱাকালি তেওঁ যি মনোনয়ন পত্ৰ দাখিল কৰিছে তেওঁ সংগ দিছিলে বৰদলৈ ৰাজবলৈ, আৰু এ আই ডি এফে কৈছে যে নগাঁও লোকসভা সমষ্টিত এইবাৰ তেওঁলোকে বিজেপি পৰাভূত কৰিব, তেওঁলোকে নগাঁও দখল কৰিব। কিন্তু নীলোৎপল, যদি চোৱা হয় মুখ্যমন্ত্ৰীগৰাকীয়ে নগাঁও সমষ্টিক লৈ
নিজেই ভৱিষ্যতবাণী কৰি কৈছে যে তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতা হলেও বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰা সহজেই ওলাই যাব, বিজেপিৰ প্ৰাৰ্থীগৰাকী জয়ী হ'ব বুলি ভৱিষ্যতবাণী কৰিছে মুখ্যমন্ত্ৰীয়ে। আৰু শেহতীয়াকৈ যদি চোৱা হয় যি নগাঁও সমষ্টি সংখ্যালঘু ভোটাৰে নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰে, য'ত নেকি 57% সংখ্যালঘু ভোটাৰ আছে, শেহতীয়াকৈ কিন্তু সংখ্যালঘু হাজাৰ হাজাৰ কংগ্ৰেছ আৰু AIDFৰ সংখ্যালঘু কৰ্মীয়ে যোগদান কৰিছে বিজেপিত। নিশ্চয় নিশ্চয় জয়ন্ত, যি মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে কৈছে তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতা, আৰু আমি যিটো কথা উল্লেখ কৰিছে 57% সংখ্যালঘু ভোটাৰ আছে, সেয়া অফিচিয়েল ডাটা। কিন্তু আনঅফিচিয়েল যদি আমি চাওঁ তেন্তে সংখ্যালঘু ভোটাৰৰ সংখ্যা নগাঁও লোকসভা সমষ্টিত 60%। আৰু মই এটা কথা ক'ব লাগিব যে আপুনি যিটো কথা কৈছে যে AIDFয়ে হওক বা কংগ্ৰেছে হওক, ইতিমধ্যে যি বহু সংখ্যক সংখ্যালঘু লোকে বিজেপি যোগদান কৰিছে, আৰু এই কথাই সকলো ৰাজ্যৰ সকলো দৃষ্টি আকৰ্ষণ কৰিছে। কাৰণ নগাঁৱত দেখিবলৈ পোৱা গৈছে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত যিদৰে দেখিবলৈ পোৱা যায় যে সংখ্যালঘু ভোটাৰৰ পচন্দ বিজেপি নহয়, কিন্তু ইয়াৰ ব্যতিক্ৰম নগাঁও। নগাঁৱত আমি নিতৌ দেখুৱাইছে যে নগাঁৱত নিতৌ কিন্তু সংখ্যালঘু কংগ্ৰেছীয়ে হওক বা AIDFয়ে হওক আহি পেলাই বিজেপি যোগদান কৰিছে। আৰু যোৱাকালি যিটো কথা কৈছে যে আমি যদি চাওঁ আমিনুল ইছলাম আৰু যদি প্ৰদ্যুত বৰদলৈৰ মাজত যদি ভোটৰ বিভাজন হয় তেনেহ'লে সুৰেশ বৰাৰ ইয়াত নিশ্চয়কৈ সুযোগ আছে, সুৰেশ বৰা হয়তো ইয়াৰ পৰা জয়ী হৈ যাব পাৰে। কিন্তু সেয়া নিৰ্ভৰ কৰিব সংখ্যালঘুৰ ভোটাৰৰ ওপৰত, কাৰণ ইয়াত নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব সংখ্যালঘু ভোটাৰে। 60% সংখ্যালঘু ভোটাৰ আছে, পূৰ্বে 38% সংখ্যালঘু ভোটাৰ আছিলে, তেতিয়াই কিন্তু AIDFয়ে প্ৰাৰ্থী নিদিওঁতে ইয়াত প্ৰদ্যুত বৰদলৈ 15,000 ভোটত কিন্তু জয়ী হৈছে ৰূপশৰ্মাক হৰুৱাই। গতিকে ইয়াৰ পূৰ্বে যেতিয়া AIDFয়ে প্ৰাৰ্থী দিছিল তেতিয়া প্ৰত্যেকবাৰে দেখিবলৈ পোৱা যায় ৰাজেন গোহাই ইয়াত বৃহৎ ব্যৱধানত প্ৰায় 1.5-2 লাখ ভোটত জয়ী হৈ গৈছিলে লোকসভালৈ। গতিকে এইবাৰ কিন্তু সংখ্যালঘু ভোটাৰৰ সংখ্যা 60%, গতিকে এইবাৰ যথেষ্ট কষ্ট হ'ব বিজেপিৰ বাবে। আৰু এইবাৰ কংগ্ৰেছে কিন্তু যথেষ্ট তেওঁলোক যথেষ্ট আত্মবিশ্বাসী হৈ আছে, কাৰণ যিহেতু ইয়াত সংখ্যালঘু ভোটাৰ সংখ্যা বৃদ্ধি পালে, চামগুৰি, ৰূপহী, ধিং, লাহৰিঘাটৰ দৰে সমষ্টি বৰ্তমান নগাঁৱত অন্তৰ্ভুক্ত হ'ল। কিন্তু তাৰ লগতে আৰু এটা কথা ক'ব লাগিব যে চামগুৰি, ৰূপহী, ধিং, চামগুৰি, লাহৰিঘাট বা বতদ্ৰাৰে 4গৰাকী যি বিধায়ক আছে, শিৱামণি বৰা, আছিফ নজৰ, ৰকিবুল হুছেইন, নুৰুল হুদা, তেওঁলোকে কিমান আন্তৰিকতাৰে কংগ্ৰেছৰ বাবে তেওঁলোকে ইয়াত কাম কৰিছে, তাৰ ওপৰত প্ৰদ্যুত বৰদলৈ ভৱিষ্যত নিৰ্ভৰ কৰিব জয়ন্ত। আৰু এই দিশসমূহৰ বাবে যথেষ্ট আকৰ্ষণ এতিয়া নগাঁৱৰ যুঁজখনক লৈ বৃদ্ধি পাইছে ৰাইজৰ মাজতো। মুখ্যমন্ত্ৰী আহিব, মুখ্যমন্ত্ৰী আহি আজিৰ এই ছবিখন কেনেদৰে সলাই পেলায় সেয়াও লক্ষণীয় হ'ব, কাৰণ মুখ্যমন্ত্ৰী য'তেই গৈছে তাতেই চমক সৃষ্টি কৰি গৈছে। মুখ্যমন্ত্ৰীয়ে ভৱিষ্যতবাণী কৰিছে তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতা হলেও নগাঁৱত বিজেপিৰে জয় হোৱাটো নিশ্চিত। নীলোৎপল, ধন্যবাদ এই মুহূৰ্তত, পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। বৃহস্পতিবাৰে ডিব্ৰুগড়ৰ টিংখাঙত মুখ্যমন্ত্ৰীৰ বিশাল জনসভা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আদৰিবলৈ সাজু টিংখাংবাসী ৰাইজ। 1000ৰ পৰা 1500 মহিলাই স্কুটি চলাই ৰেলী কৰি আদৰণি জনাব মুখ্যমন্ত্ৰী ডঃ শৰ্মাক। টিংখাঙৰ মহিলা মৰ্চাৰ উদ্যোগত গ্ৰহণ কৰা এই পদক্ষেপ অনন্য আৰু ব্যতিক্ৰমী হিচাপে পৰিগণিত হ'ব। টিংখাঙৰ ৰাজগড়স্থিত বিজেপি সমষ্টিৰ মুখ্য নিৰ্বাচনী কাৰ্যালয়ত এক সংবাদমেলত এই কথা সদৰি কৰে অসম প্ৰদেশ বিজেপিৰ মুখপাত্ৰ তথা টিংখাং সমষ্টিৰ তত্বাৱধায়ক সুভাষ দত্তই। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এই আগমনৰ উপলক্ষে আমাৰ ভাৰতীয় জনতা পাৰ্টি মহিলা মৰ্চাৰ আমাৰ তিনিটা মণ্ডলৰ যিসকল কাৰ্যকৰ্তা আছে, প্ৰায় 1000 মহিলাই তেখেতসকলে স্কুটি ৰেলী কৰি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সভালৈ যাব। যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই মহিলাসকলক বহুত দিছে, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সন্মানৰ অৰ্থে আমাৰ মহিলা মৰ্চাই এটা ৰেলী বাহিৰ কৰিব। ৰেলীটো দুটা ছাইডৰ পৰা যাব, আমাৰ টিংখং, দিলিবাৰী, ৰাজগড় আৰু বৰবাম, এই 4টা পঞ্চায়ত, লগতে কেন্দুগুৰি, এই 4টা পঞ্চায়তৰ আমাৰ মহিলাসকল ৰাজগড়, আমাৰ যিটো চাৰিআলি, ৰাজগড় চাৰিআলিৰ পৰা তেখেতসকলে যাব, আৰু বাকী পঞ্চায়তবিলাকৰ আমাৰ যিসকল মহিলা কাৰ্যকৰ্তা আছে তেখেতসকলে ঘুটুংচিগা, লেঙেৰী ঘুটুংচিগাত তেখেতসকলে লগ লাগিব, আৰু তাৰ পৰা তেখেতসকলে সমদল কৰি ঔগুৰি আমাৰ সভাস্থলীলৈকে আহিব। তাৰ কাৰণে ব্যাপক প্ৰস্তুতি চলোৱা হৈছে। লাইভ আৱৰত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম, সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ।
টেক্সট হেডলাইন্স আগবঢ়াইছে।